পাহাড় ভৈয়ামৰ যি সম্প্ৰীতিৰ মিলন ক্ষেত্ৰ বুলি পৰিচিত জুনবিল, জুনবিলৰ পাৰত আজিৰে পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে জুনবিল মেলা। আৰু জুনবিল মেলাৰ যি বৈশিষ্ট্য, যি জনগোষ্ঠীয় পৰম্পৰা, তিৱা জনগোষ্ঠীৰ যি অনন্য পৰম্পৰা, যি পাহাৰ ভৈয়ামৰ সম্প্ৰীতি, তাৰে চানেকী ৰূপে যি ইতিমধ্যে পাহাৰৰ পৰা ইতিমধ্যে জনগোষ্ঠীয় লোকসকল তেওঁলোকে পাহাৰৰ পৰা নামি আহিছে জুনবিলৰ বাকৰিলৈ। আমি যদি পোনপটীয়া দৃশ্য দেখুৱাই, কেমেৰা পাৰ্চন গুণীন আছে আৰু গুণীনে দেখুৱাব সমগ্ৰ দৃশ্য। ইতিমধ্যে কাৰ্বি আংলং, মেঘালয় আদি অঞ্চল আদিৰ পৰা যি ভিতৰুৱা দুৰ্গম অঞ্চলত যিসকল তিৱা জনগোষ্ঠীৰ লোকে বাস কৰে, তেওঁলোকে গুভা দেউৰজাৰ নিৰ্দেশত যি জুনবিল মেলা অনুষ্ঠিত হয়, সেই জুনবিল মেলাৰ বাবে ইতিমধ্যে আহি উপস্থিত হোৱা দেখা গৈছে জুনবিলৰ বাকৰিত। আৰু অস্থায়ীভাৱে তেওঁলোকে যি খেৰ নৰাৰে সজা ঘৰত তেওঁলোকে আজি নিশাটো কটাব। কালিলৈ জুনবিলৰ বিনিময়ৰ যি বজাৰ, ঐতিহাসিক যি বিশ্বৰ ভিতৰতে এক বিৰল এক পৰম্পৰা বিনিময় বজাৰ, সেই বিনিময় বজাৰত অংশগ্ৰহণ কৰি তেওঁলোকে তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ ভৈয়ামৰ লোকসকলৰ সৈতে বিনিময় কৰিব। আৰু সেয়া প্ৰত্যক্ষ কৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অথবা দেশৰ বিভিন্ন অঞ্চলৰ লোক, বিদেশী পৰ্যটকো ইয়ালৈ আহে। যিহেতুকে এক প্ৰতীকী অৰ্থত এক ৰাজতন্ত্ৰ প্ৰচলিত হৈ আছে জুনবিল মেলাত। আৰু এনেধৰণে দেখা গৈছে পাহাৰৰ পৰা এইসকল লোকে তেওঁলোকৰ যি উৎপাদিত সামগ্ৰী, সেই উৎপাদিত সামগ্ৰীসমূহ লৈ ইতিমধ্যে জুনবিলৰ বাকৰিত আহি উপস্থিত হৈছেহি। আৰু জুনবিলৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী, এই কাৰ্যসূচীবোৰৰ মাজত বিভিন্ন ধৰণৰ জনগোষ্ঠীয় নৃত্য, গীত, পৰম্পৰা আদি সকলো প্ৰদৰ্শন হ'ব, ৰাজ দৰবাৰ অনুষ্ঠিত হ'ব। ৰাজ দৰবাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকি নিজে তিৱা ৰজাসকলক ৰাজভাত্তা প্ৰদান কৰিব। আৰু আমি যদি আজিৰ দিনটোৰ প্ৰথম, যিহেতুকে আজি আৰম্ভণি, দিনটোৰ কাৰ্যসূচী আমি যদি কিছু জানিবলৈ চেষ্টা কৰিম, হয় আজিৰ দিনটোৰ কেনেধৰণৰ কাৰ্যসূচী আৰম্ভ হ'ব? ইতিমধ্যে আমাৰ প্ৰথম কাৰ্যসূচী দেওশাল শিৱ মন্দিৰত আমাৰ মাংগলিক পৰ্ব হৈ গৈছে আৰু সকলোখিনি তাত ঠিক ঠাকে হৈ গৈছে। আৰু এই আপোনালোকে দেখিছে যে মেটমৰা সামগ্ৰী লৈ পেলাই ইতিমধ্যে পাহাৰৰ লোকসকল নামি আহিছে শিলদল ভাঙি। গতিকে আজি তেখেতসকলে আহিছে, অলপ পিছতে আমাৰ পতাকা উত্তোলন কৰিব গুভা ৰজা, তাৰপিছতে আমাৰ কি কয় গুভা ৰজাই বাঁহ বিষাৰে প্ৰীতিভোজ খাব, আৰু গধূলি আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে। আৰু সাংস্কৃতিক অনুষ্ঠানত আমাৰ জুনবিল নামৰ যিখন স্মৃতি গ্ৰন্থ উন্মোচন কৰা হ'ব তিৱা সাহিত্যসভাৰ সভাপতি ডাঙৰীয়া, আৰু লগত তাতে মুখ্য অতিথি উপস্থিত থাকিব সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাদেৱ উপস্থিত থাকিব। তেনেধৰণে আমাৰ কাৰ্যসূচী আজি শেষ হ'ব আৰু অহাকালি 5 বজাৰ লগে লগে এতিয়ালৈকে আহি আছে, আকৌ আহি আছে, বহুকেইখন গাঁৱৰ আহিছে। এতিয়ালৈকে আমি অনুমান কৰিব পৰা নাই কিমান আহিব, আমি খন্তেক পিছত আমি অনুমান কৰিব পাৰিম কিমানটো আহি গ'ল। নিশ্চয় ধন্যবাদ। আৰু পাহাৰৰ পৰা যিসকল লোক নামি আহে তেওঁলোকক মামা মামী বুলি সকলোৱে সম্বোধন কৰে। এক ভাতৃত্ববোধৰ এক সম্পৰ্ক ভৈয়ামৰ লোকসকলৰ সৈতে অনন্য যি কৃষ্টি, এই তিৱা জনগোষ্ঠীৰ যি অনন্য কৃষ্টি সমগ্ৰ বিশ্বতে আচলতে এক প্ৰকাৰ বিৰল কৃষ্টি আমি যদি দেখুৱাবলৈ চেষ্টা কৰিম, এইসকল মহিলা আমি তেওঁলোকক কথা পাতিবলৈ চেষ্টা কৰিম, এনেধৰণে পুৱাই এক উৎসৱমুখৰ এক পৰিৱেশ, জুনবিলৰ অনন্য যি পৰম্পৰা, তেওঁলোকে নিজে এই ঘৰবোৰ তেওঁলোকে সাজিব, তেওঁলোকে ইয়াত নিশাটো কটাব। ক'ৰ পৰা আহিছে আপুনি? ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে? হালধি, আদা, কচু, ৰঙালাও কি লয় ইয়াত? কি ল'ব আপুনি? সান্দহ। ৰজা চাওঁ, ৰজা আহিব চাব না, ৰজা লগ পাব, লগ পাব পৰহিদিনাখন লগ পাব নিশ্চয়। আৰু আদা, নহৰু, আদা যি হালধি যি আদি ইত্যাদি বিভিন্ন পাহাৰ উৎপাদিত সামগ্ৰীসমূহ ভৈয়ামৰ লোকসকলৰ সৈতে তেওঁলোকে বিনিময় কৰিব। ভৈয়ামত উৎপাদিত সামগ্ৰীসমূহ তেওঁলোকে ক'ৰ পৰা আহিছে আপোনালোক? ক'ৰ পৰা আহিছে? উলুকুঞ্চি। কি আনিছে লগত? কি আনিছে? হালধীয়া, আটা, কোমোৰা, কিবা কিবি আছে। নিশ্চয়, এয়া আচলতে ব্যস্ততাপূৰ্ণ ৰাতিপুৱাৰ পৰিৱেশ প্ৰথমটো দিনৰ জুনবিলৰ। এইসকল মহিলাই ইতিমধ্যে তেওঁলোকৰ যি সামগ্ৰীসমূহ লৈ পৰিয়ালসহ তেওঁলোকে সকলো আহি জুনবিলৰ বাকৰিত ভিৰ কৰিছে। এই কণমানি কেছ কণমানি এটি শিশু লৈ পেলাই অতি সুন্দৰ এক দৃশ্য পুৱাৰ ভাগৰ। কণমানি এটি শিশু লৈ মাতৃয়ে এনেধৰণে তেওঁলোকে জুনবিলৰ পাহাৰলৈ, পাহাৰৰ পৰা নামি আহিছে জুনবিলৰ বুকুত। আমি যদি কথা পাতিবলৈ চেষ্টা কৰোঁ, ক'ৰ পৰা আহিছে আপুনি বাইদেউ? ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে আপুনি? উলুকুঞ্চি, কাৰ্বি আংলং। কি আনিছে লগত? কি কি? ৰঙালাও আছে, মিঠেলাও আছে, কুচু আছে, আটা আছে, চব আছে, পাৰিয়া বস্তু
ইয়াত কি নবো ইয়াত পিঠে লৈ যাব হাঁড়ো লৈ যাব মাছ গুজন মাছ কিছা মাছ ভালে নারে আর খালি যাব নিশ্চয় এনে পৰম্পৰা প্ৰতি বছৰে জুনবিলৰ বাকৰিত উদ্ভাসিত হৈ পৰে জনগোষ্ঠীয় যিসমূহ পৰম্পৰা ইয়াত দেখা গৈছে পাহাৰৰ পৰা এইবাৰ ইতিমধ্যে জুনবিল মেলা কমিটিয়ে প্ৰকাশ কৰা মতে প্ৰায় 15,000ৰ অধিক লোকে ইয়াত তেওঁলোকে নামি আহিব জুনবিল মেলাত অংশগ্ৰহণ কৰিব আৰু এইবাৰ সকলোতকৈ এটা ভাল খবৰো আহিছে যে ইউনেস্কোৰ ফালৰ পৰা জুনবিল মেলাক যি তথ্যচিত্ৰ আকাৰে সংগ্ৰহিত কৰাৰ এক প্ৰচেষ্টাও আজিৰে পৰা ইয়াত আৰম্ভ হ'ব আৰু ইতিমধ্যে জুনবিল মেলা সমিতিয়ে প্ৰকাশ কৰা মতে কালিলৈ যি ৰাজ দৰবাৰ অনুষ্ঠিত হ'ব ৰাজদৰবাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব আৰু তেওঁ এইসকল লোকৰ সৈতে বাৰ্তালাপ কৰিব বুলিও জানিব পৰা গৈছে গতিকে নিশ্চিতভাৱে এইবাৰ জুনবিলৰ যি কোভিড কালৰ যি পৰিস্থিতি প্ৰায় 3টা বছৰ ধৰি জুনবিলৰ অনিশ্চিত পৰিৱেশত ব্যাঘাত জন্মিছিল আৰু আমি দেখুৱাইছোঁ এয়া পাহাৰৰ পৰা এনেধৰণে বিভিন্ন বাহনত তেওঁলোকে আহিছে আমি যদি দেখুৱাবলৈ চেষ্টা কৰোঁ এনেধৰণে আচলতে বেট পৰা সম্ভাৰ লৈ পেলাই পাহাৰৰ পৰা এইসকল লোক নামি আহিছে জুনবিলৰ সেই যি দৃশ্য সেই দৃশ্য অতিশয় অনন্য এক দৃশ্য এনেধৰণে বাহন সম্পূৰ্ণৰূপে তেওঁলোকৰ সামগ্ৰীৰে ভৰ্তি বাহন আৰু বাহনৰ সৈতে সেই পাহাৰৰ যিসকল অতিথি সেই অতিথিসকল আহিছে তেওঁলোকে আমি দেখুৱাম পোনপটীয়া দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ তেওঁলোকে ইয়াত তেওঁলোকক যি স্থান দিয়া হৈছে সেই স্থানত তেওঁলোকে আশ্ৰয় ল'ব আমি যদি আৰু আগলৈ কিছু দৃশ্য মূল মণ্ডপৰ কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম পুৱাই পুৱাই আগমন ঘটিছে পাহাৰৰ অতিথিৰ এইসকল মামা মামীয়ে উৎসৱ মুখৰ এক পৰিৱেশ সৃষ্টি কৰিছে জুনবিলৰ বুকুত আৰু জুনবিলৰ যি পৰম্পৰা সেই পৰম্পৰা অটুট ৰাখি প্ৰতি বছৰৰ দৰে এইবাৰো গুভাৰজা দীপসিং দেউৰজাই কিছু সময় পিছতে ইয়াত আনুষ্ঠানিকভাৱে পতাকা উত্তোলন কৰিব আৰু পতাকা উত্তোলন কৰাৰ লগে লগে জুনবিল মেলাৰ আনুষ্ঠানিক শুভাৰম্ভ ঘটিব আৰু ইয়াৰ পিছতে জনগোষ্ঠীয় কিছু নৃত্য গীত প্ৰদৰ্শন কৰা হ'ব আৰু প্ৰীতিভোজ ইয়াত অনুষ্ঠিত কৰা হৈছে য'ত জুন গুভাৰজাই অংশগ্ৰহণ কৰিব আৰু পুৱা সন্ধিয়াৰ ভাগলৈ কেইবাটাও কাৰ্যসূচী আছে বিশেষকৈ কালিলৈ পুৱা যি প্ৰতি নিশাৰ পৰা আৰম্ভ হ'ব জুনবিলৰ বিনিময় বজাৰ যি বিনিময় বজাৰত প্ৰচলিত মুদ্ৰা ব্যৱস্থা অচল কৰি কিছু সময়ৰ বাবে বিনিময় বজাৰত উদ্ভাসিত হৈ পৰিব আৰু আমি যদি আৰু কিছু কথা পাতিবলৈ চেষ্টা কৰোঁ যিসকল ব্যক্তি আছে যি তেওঁলোকে ইতিমধ্যে সকলো প্ৰায় সকলোৰে আশ্ৰয়গৃহসমূহ সাজু কৰি তোলা হৈছে যাতে তেওঁলোকে নিশাটো ইয়াত কটাবলৈ সক্ষম হয় আৰু কেনেধৰণে ইতিমধ্যে খাদ্যৰ বাবে প্ৰস্তুতি আৰম্ভ হৈছে খাদ্যৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে এইসকল পাহাৰৰ অতিথি আৰু ক'ৰ পৰা আহিছে আপোনালোক ক'ৰ পৰা আহিছে ক'ৰ পৰা আহিছে এইটো ঝাৰু আনিছো আৰু ঝাৰু আনিছো আটা আনিছো হালধি আনিছে আটা আনিছে বিভিন্ন পাহাৰত বিভিন্ন ধৰণৰ সামগ্ৰী উৎপাদন হয় যিবোৰ আচলতে ভৈয়ামত উপলব্ধ নহয় ঝাৰু হওক অন্যান্য আদা আৰু আমি কিছু দেখাবলৈ চেষ্টা ইতিমধ্যে তেওঁলোকৰ যি সামগ্ৰীসমূহ এই সামগ্ৰীসমূহ তেওঁলোকে প্ৰদৰ্শন কৰাৰ এক পৰম্পৰা আছে জুনবিলত আৰু এয়া আচলতে পলু লৈ আহিছে আৰু অমিতা দেখাই দিয়ক ক'ৰ পৰা আহিছে আপুনি ক'ৰ পৰা আহিছে চিলাংগুঞ্জি কি কি আনিছে লগত কচু আনিছে উমিতে আনিছে ফুলু ফুলু আনিছে কি ল'ব ইয়াৰ পৰা আচলতে যি নিৰ্মল হাঁহি এই হাঁহিৰ মাজতে লুকাই আছে আচলতে জনগোষ্ঠীয় যি সৰল লোকসকলৰ যি পৰম্পৰা কৃষ্টি আৰু গুভাৰজাৰ প্ৰতি যি অনুগত্য সেই অনুগত্যৰ ফলতে প্ৰতি বছৰ এনেধৰণে কোনো ধৰণৰ আনুষ্ঠানিকতা নোহোৱাকৈয়ে আচলতে তেওঁলোকক নিমন্ত্ৰণ জনোৱা হয় তেওঁলোক আহে আৰু তেওঁলোকে জুনবিলৰ বজাৰ
জুনবিলৰ মেলা উদ্বাকিত কৰে আৰু জুনবিল আপুনি জুনবিল মেলা সাব আইছে সাব আইছো হয় কেনে লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে আগতে আহিছেন নাই আইছো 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 আগতে প্ৰতি বছৰে এখন ভাল লাগিছে নিশ্চয় প্ৰতি বছৰে আহে ভয়ামৰ লোকসকলৰ আচলতে জুনবিলৰ প্ৰতি অনাবিল আচলতে আকৰ্ষণ আছে গুৱাহাটী মহানগৰীৰ লোকসকলো বিভিন্ন স্থানৰ পৰা লোকসকল আহে ইয়ালৈ দেশৰ বিভিন্ন প্ৰান্তৰ লোক সংস্কৃতিৰ গৱেষকসকল আহে কাৰণ জুনবিলৰ যি পৰম্পৰা সেই পৰম্পৰা সমগ্ৰ বিশ্বতে বিৰল আৰু কিছু যদি আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি যদি দেখুৱাবলৈ চেষ্টা কৰোঁ যে এনেধৰণে এখনৰ পিছত এখনকৈ বাহন ইতিমধ্যে জুনবিলৰ বাকৰিত উপস্থিত হৈছেহি তেওঁলোকে আমি তেওঁলোকৰ যদি প্ৰতিক্ৰিয়া জানি ল'বলৈ চেষ্টা কৰিম কাৰণ তেওঁলোকে একতাৰ বাণী সম্প্ৰীতিৰ বাণী লৈ পেলাই জুনবিলৰ বাকৰিত আহি উপস্থিত হৈছেহি এক সুন্দৰ এক মনোৰম দৃশ্য কি ধৰ পুৱাৰ ভাগতে এনেধৰণে মেটমৰা সামগ্ৰী লৈ তেওঁলোকে পাহাৰৰ পৰা নামি আহিছে হয় কোনোবা মেঘালয়ৰ পৰা আহিছে কোনোবা তেওঁলোকে কাৰ্বি আংলঙৰ পৰা আহিছে আৰু এই দুটা দিন জুনবিলৰ যি মেলাস্থলীত এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰিব এই সকলোকে আৰু যি পৰিৱেশ প্ৰত্যক্ষ কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ আহে প্ৰত্যক্ষ কৰে জুনবিলৰ এই দৃশ্য আৰু এয়া দেখা গৈছে প্ৰায় কেইবা শতাধিক লোক একে সময়তে আহি উপস্থিত হৈছে বিভিন্ন স্থানৰ পৰা ইয়াত আহি উপস্থিত হৈছে আমি যদি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰোঁ এইসকল লোক ক'ৰ পৰা আহিছে আপোনালোক ক'ৰ পৰা আহিছে মৰ্টেনৰ পৰা কিমান মানুহ আহিছে আপোনালোকৰ আছে 25 জনমান আছে নেকি নিশ্চয় মৰ্টেন বুলি মেঘালয় নহয় কাৰ্বি আংলঙৰ মৰ্টেন এক ভিতৰুৱা দুৰ্গম অঞ্চল সেই দুৰ্গম অঞ্চলৰ পৰা এইসকল লোক এনেধৰণে তেওঁলোকে সামগ্ৰীসহ তেওঁলোকে আহিছে আৰু আমি দেখুৱাওঁ যথেষ্ট সংখ্যক মহিলা আৰু শিশু তেওঁ পাহাৰ নামি আহিছে পুৱাৰ ভাগতে এয়া আচলতে বিশ্বতে এক বিৰল এক পৰম্পৰা যি পাহাৰ আৰু ভৈয়ামৰ মাজত যি সম্প্ৰীতি মিলন সেই সম্প্ৰীতি বাইদেউ ক'ৰ পৰা আহিছে ইতিমধ্যে জুনবিল এক প্ৰকাৰে এক উৎসৱমুখৰ এক পৰিৱেশ সৃষ্টি হৈছে এইসকল পাহাৰৰ অতিথিক আদৰিবৰ বাবে জুনবিল মেলা সমিতি বা অন্যান্য যিসকল ৰাইজ ইতিমধ্যে সাজু হৈ আছে কাৰণ এওঁলোক হৈছে যি সম্প্ৰীতিৰ বাণী তেওঁলোকে প্ৰেৰণ কৰে তেওঁলোকে সম্প্ৰীতিৰ বাণী তেওঁলোকে বিলায় কাৰণ যি সময়ত বিভিন্ন ঠাইত কেৱল সংঘাত আৰু বিভিন্ন ৰাজ্য সীমাক লৈ যি আচলতে সংঘাত হৈ থাকে চুবুৰীয়া ৰাজ্যৰ লগত সংঘাত হৈ থাকে সেই সময়তে কিন্তু দেখা গৈছে যে জুনবিলৰ বাকৰিত কিন্তু সম্পূৰ্ণৰূপে এক ওলোটা দৃশ্য যি মেঘালয়ে হওক যি কাৰ্বি আংলঙৰ ভিতৰুৱা অন্যান্য অঞ্চলেই হওক সকলোৰে পৰা লোকসকল নামি আহিছে এওঁলোকৰ ইয়াত কোনো তেওঁলোকে গুভা ৰজাৰ যি জুনবিল মেলা এই জুনবিল মেলাৰ তেওঁলোক অতিথি তেওঁলোকে পাহাৰৰ এয়া কণ কণ শিশু লৈ পেলাই তেওঁলোকে এনেধৰণে আহিছে বাইদেউ ক'ৰ পৰা আহিছে আপুনি কি আনিছে লগত ৰঙালাও কোমোৰা জহা এফালে যাওক এফালে কি আনিছে লগত স্বাভাৱিক সংকোচ কেমেৰাৰ সন্মুখত তেওঁলোকে সহজ হ'ব নোৱাৰে কিন্তু তেওঁলোকৰ যি সৰলতা সেই সৰলতাৰ বাবেই জুনবিলৰ বৈশিষ্ট্য অতুলনীয় অনুপম আৰু এই জুনবিল মেলাৰ বাকৰিত ইতিমধ্যে পুৱাৰ ভাগৰ পৰা দেখা গৈছে এক ব্যস্ততাপূৰ্ণ পৰিৱেশ চাৰিওফালে পাহাৰৰ লোকসকল নামি আহিছে আমি তেওঁলোকৰ পৰা সকলোৰে লগত আচলতে এটা দৃশ্য দেখা গৈছে যে প্ৰায় সকল মহিলাই শিশু লগত লৈ আহিছে কণ কণ শিশু লগত লৈ আহিছে ক'ৰ পৰা আহিছে পাহাৰৰ পৰা কি আনিছে